দর্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো খেলৰ পৃথিৱীৰ এটা গুৰুত্বপূৰ্ণ খবৰ। কিয়নো শ্ৰীলংকাক হৰুৱাই এইবাৰ ভাৰতে এক বিজয় ধ্বজা উৰুৱা পৰিলক্ষিত হৈছে আৰু অসম সন্তান ৰিয়ান পৰাগে বেটিং বিক্ৰমত উজ্জ্বলি উঠিব নোৱাৰিলেও এতিয়া বলিং বিক্ৰমেৰে চমক দেখুওৱা পৰিলক্ষিত হৈছে। এই ডাঙৰ খবৰ দুটাই মিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। শ্ৰীলংকাৰ বিৰুদ্ধে ভাৰতে বৃহৎ জয় সাব্যস্ত কৰিছে, 43 ৰাণত জয়লাভ কৰিছে টীম ইণ্ডিয়াই। আজিৰ দিনটোত আছিল শ্ৰীলংকাৰ বিৰুদ্ধে প্ৰথমখন T20 আৰু প্ৰথমে বেট ধৰি টীম ইণ্ডিয়াই লক্ষ্য বান্ধি দিছিল 213 ৰাণৰ। শ্ৰীলংকাৰ সন্মুখত 213 ৰাণৰ লক্ষ্য বান্ধি দিয়াৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে 19 অভাৰ 2 বলতেই আটাইকেইটা উইকেট হেৰুৱাই নতশিৰ হৈ পৰিল শ্ৰীলংকা। ভাৰতৰ হৈ অধিনায়ক সূৰ্য কুমাৰ যাদৱে সংগ্ৰহ কৰিলে 58 ৰাণ, ঋষভ পণ্টে সংগ্ৰহ কৰিলে সৰ্বাধিক 49 ৰাণ আৰু যশস্বী জয়ছোৱালে সংগ্ৰহ কৰিলে 40 ৰাণ, শুভমন গিলে সংগ্ৰহ কৰিলে 34 ৰাণ আৰু শ্ৰীলংকাৰ বিৰুদ্ধে ভাৰতৰ বৃহৎ জয়। টীম ইণ্ডিয়াই বান্ধি দিছিল 213 ৰাণৰ লক্ষ্য আৰু তাৰ পাছতে দেখিবলৈ পোৱা গ'ল এতিয়া 43 ৰাণত বিজয় সাব্যস্ত হৈছে টীম ইণ্ডিয়া। অক্ষৰ পেটেলে সংগ্ৰহ কৰিলে 10 ৰাণ আৰু ৰিয়ান পৰাগে ল'লে 3টাকৈ উইকেট। অসম সন্তান ৰিয়ান পৰাগ এতিয়া বলিং বিক্ৰমেৰে উজ্জ্বলি উঠা পৰিলক্ষিত হৈছে। অৰ্জদীপ সিং, অক্ষৰ পেটেলে 2টাকৈ উইকেট সংগ্ৰহ কৰিছে আৰু অসম সন্তান ৰিয়ান পৰাগে 3টাকৈ উইকেট দখল কৰিছে। মহম্মদ সিৰাজ আৰু ৰবি বিষ্ণয়ে ল'লে 1টাকৈ উইকেট। 5 ৰাণৰ বিনিময়ত 3টাকৈ উইকেট সংগ্ৰহ কৰিলে অসম সন্তান ৰিয়ান পৰাগে। টীম ইণ্ডিয়াই প্ৰথমে বেট ধৰি শ্ৰীলংকাৰ সন্মুখত বান্ধি দিছিল 213 ৰাণৰ লক্ষ্য আৰু তাৰ পাছত দেখিবলৈ পোৱা গ'ল 19 অভাৰ 2 বলতে থমকিবলগীয়া হ'ল শ্ৰীলংকা। শ্ৰীলংকা বাহিনীক হৰুৱাই এতিয়া উজ্বলি উঠা পৰিলক্ষিত হৈছে টীম ইণ্ডিয়া আৰু অসম সন্তান ৰিয়ান পৰাগে সংগ্ৰহ কৰিলে 3টাকৈ উইকেট। 5 ৰাণ দি 3টাকৈ উইকেট সংগ্ৰহ কৰাৰ পাছতে এতিয়া অসমবাসী ৰিয়ানক লৈ গৌৰৱান্বিত হৈ পৰা পৰিলক্ষিত হৈছে। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো। শ্ৰীলংকাৰ বিৰুদ্ধে ভাৰতৰ বৃহৎ জয়, 43 ৰাণত জয়লাভ কৰিছে টীম ইণ্ডিয়াই আৰু প্ৰথমে বেট ধৰি টীম ইণ্ডিয়াই বান্ধি দিছিল 213 ৰাণৰ লক্ষ্য। বিপৰীতে 19 অভাৰ 2 বলতে আটাইকেইটা উইকেট হেৰুৱাই থমকিবলগীয়া হ'ল শ্ৰীলংকা আৰু ভাৰতৰ হৈ অধিনায়ক সূৰ্য কুমাৰ যাদৱে সংগ্ৰহ কৰিলে 58 ৰাণ আৰু সমান্তৰালকৈ ঋষভ পণ্টে সংগ্ৰহ কৰিলে সৰ্বাধিক 49 ৰাণ, যশস্বী জয়ছোৱালে সংগ্ৰহ কৰিলে 40 ৰাণ আৰু শুভমন গিলে সংগ্ৰহ কৰিলে 34 ৰাণ, অক্ষৰ পেটেলে সংগ্ৰহ কৰিলে অপৰাজিত 10 ৰাণ আৰু অসম সন্তান ৰিয়ান পৰাগে ল'লে 3টাকৈ উইকেট। 5 ৰাণৰ বিনিময়ত ৰিয়ান পৰাগে 3টাকৈ উইকেট দখল কৰাৰ পাছতেই অৰ্শদীপ সিং, অক্ষৰ পেটেলে 2টাকৈ উইকেট সংগ্ৰহ কৰিলে। মহম্মদ সিৰাজ আৰু ৰবি বিষ্ণয়ে 1টাকৈ উইকেট সংগ্ৰহ কৰি এক বৃহৎ জয় সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। 213 ৰাণৰ প্ৰথমে লক্ষ্য বান্ধি দিছিল শ্ৰীলংকাৰ সন্মুখত আৰু তাৰ পাছতেই অধিক আত্মবিশ্বাসেৰে ক্ৰিজত নামিছিল শ্ৰীলংকা বাহিনী আৰু শ্ৰীলংকা বাহিনীয়ে ভাৰতৰ সন্মুখত তিষ্ঠিব নোৱাৰি 43 ৰাণত পৰাজয় স্বীকাৰ কৰিবলৈ বাধ্য হ'ল। কিয়নো টীম ইণ্ডিয়াৰ বলিং বিক্ৰম আছিল বিধ্বংসী। আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল প্লেয়িং ইলেভেনত ৰিয়ান পৰাগে স্থান লাভ কৰাৰ পাছতেই অসমবাসী এক প্ৰকাৰ আশা প্ৰকাশ কৰিছিল ৰিয়ান পৰাগক লৈ আৰু আৰম্ভণিতে বেটিং বিক্ৰমেৰে উজ্বলিব পৰা নাছিল ৰিয়ান পৰাগ আৰু তেনে পৰিপ্ৰেক্ষিতত বিভিন্নজনে বিভিন্ন মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছিল আৰু ৰিয়ান পৰাগে বেটিং বিক্ৰমত উজ্বলিব নোৱাৰিলেও বলিং বিক্ৰমেৰে উজ্বলি উঠা পৰিলক্ষিত হ'ল। আজিৰ দিনটোৰ যিখন মেটছ, সেই মেটছখনত এতিয়া ৰিয়ান পৰাগৰ ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ হৈ পৰিল। কিয়নো 5 ৰাণৰ বিনিময়ত 3টাকৈ উইকেট দখল কৰি ৰিয়ান পৰাগ আজিৰ দিনটোত টীম ইণ্ডিয়াৰ হিৰ' হিচাপে প্ৰতিনিধিত্ব কৰা পৰিলক্ষিত হ'ল আজিৰ দিনটোৰ মেটছখনত। প্ৰথমে বেট ধৰি টীম ইণ্ডিয়াই বান্ধি দিছিল 213 ৰাণৰ লক্ষ্য। এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ, খেলৰ পৃথিৱীৰ এটা ডাঙৰ খবৰ এই মুহূৰ্তত টাইম ইটৰ দৰ্শকসকলক জনাইছোঁ। আজিৰ দিনটোত প্ৰথমখন শ্ৰীলংকাৰ বিৰুদ্ধে টি20 মেটছ
অনুষ্ঠিত হৈছিল আৰু তাৰ পাছতে দেখিবলৈ পোৱা গল প্লেইং ইলেভেনত স্থান লাভ কৰিছিল অসম সন্তান ৰিয়ান পৰাগে আৰু অসম সন্তান ৰিয়ান পৰাগে আজিৰ দিনটোত প্লেইং ইলেভেনত স্থান লাভ কৰাৰ পাছতে অসমবাসী এক প্ৰকাৰ আশা প্ৰকাশ কৰিছিল ৰিয়ান পৰাগক লৈ ৰিয়ানৰ প্ৰদৰ্শনক লৈ এক প্ৰকাৰ আশাবাদী হৈ পৰিছিল অসমৰ ক্ৰিকেট অনুৰাগীসকল আৰু তাৰ মাজতেই প্ৰথমে বেট ধৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল টীম ইণ্ডিয়াই আৰু বেটিং বিক্ৰমত এক প্ৰকাৰ উজ্বলিব পৰা নাছিল ৰিয়ান পৰাগ কিয়নো ৰিয়ান পৰাগে মাত্ৰ ছটা বলৰ বিনিময়ত 7 ৰাণ সংগ্ৰহ কৰি প্ৰিভিলিয়নমুখী হ'বলগীয়া হৈছিল আৰু তাৰ পাছতেই দেখিবলৈ পোৱা গ'ল বলিং বিক্ৰমত কিন্তু উজ্বলি উঠিল ৰিয়ান পৰাগ শ্ৰীলংকাৰ বিৰুদ্ধে ভাৰতে বৃহৎ জয় সাব্যস্ত কৰিছে 43 ৰাণত জয়লাভ কৰিছে টীম ইণ্ডিয়াই আৰু 19 অভাৰ 2 বলতে আটাইকেইটা উইকেট হেৰুৱাই শ্ৰীলংকা থমকিবলগীয়া হ'ল 43 ৰাণৰ ব্যৱধানত শ্ৰীলংকাই পৰাজয় বৰণ কৰিছে ভাৰতৰ সন্মুখত ভাৰতৰ হৈ অধিনায়ক সূৰ্য কুমাৰ যাদৱে সংগ্ৰহ কৰিলে 58 ৰাণ ঋষভ পণ্টে সংগ্ৰহ কৰিলে সৰ্বাধিক 49 ৰাণ যশস্বী জয়ছোৱালে সংগ্ৰহ কৰিলে 40 ৰাণ আৰু শুভমান গিলে সংগ্ৰহ কৰিলে 34 ৰাণ অক্ষৰ পেটেলে সংগ্ৰহ কৰিলে অপৰাজিত 10 ৰাণ আৰু অসম সন্তান ৰিয়ান পৰাগে সংগ্ৰহ কৰিলে 3টাকৈ উইকেট 5 ৰাণৰ বিনিময়ত 3টাকৈ উইকেট সংগ্ৰহ কৰি এতিয়া বলিং বিক্ৰমেৰে উজ্বলি উঠিছে ৰিয়ান পৰাগ আৰু ৰিয়ান পৰাগক লৈ এতিয়া সমগ্ৰ অসমবাসী গৌৰৱান্বিত হৈ পৰা পৰিলক্ষিত হৈছে শ্ৰীলংকাৰ বিৰুদ্ধে 6টা বলত 7 ৰাণ কৰি আউট হৈছিল ৰিয়ান পৰাগ উজ্জীৱিত প্ৰদৰ্শন কৰাত পুনৰ ব্যৰ্থ হৈছিল বুলি বিভিন্নজনে মন্তব্য প্ৰকাশ কৰিছিল যে বেটিং বিক্ৰমত উজ্জীৱিত প্ৰদৰ্শন কৰিব পৰা নাই ৰিয়ান পৰাগে বিভিন্নজনে সমালোচনা কৰিছিল আৰু তাৰ পাছত দ্বিতীয় ইনিংছত পুনৰ ফৰ্মত উভতি অহা পৰিলক্ষিত হ'ল ৰিয়ান পৰাগ বলিং বিক্ৰমেৰে মাত্ৰ 5 ৰাণৰ ব্যৱধানত 3টাকৈ উইকেট সংগ্ৰহ কৰি ৰিয়ান পৰাগে এক প্ৰকাৰ নিদৰ্শন দাঙি ধৰা পৰিলক্ষিত হ'ল শ্ৰীলংকাৰ বিৰুদ্ধে আজিৰ দিনটোত যি মেচ অনুষ্ঠিত হ'ল এই মেচখনত এক গুৰুত্বপূৰ্ণ ভূমিকা বহন কৰিলে অসম সন্তান ৰিয়ান পৰাগে য'ত দেখিবলৈ পোৱা গ'ল বেটিঙৰ সময়ছোৱাত 6টা বলৰ ব্যৱধানত 7 ৰাণ সংগ্ৰহ কৰি প্ৰেভিলিয়নমুখী হ'বলগীয়া হৈছিল আৰু বলিঙৰ সময়ছোৱাত 5 ৰাণৰ ব্যৱধানত 3টাকৈ উইকেট দখল কৰি আজিৰ দিনটোৰ মেচখনৰ সৰ্বাধিক উইকেট সংগ্ৰহ কৰা বলাৰ ৰূপে পৰিগণিত হ'ল আজিৰ দিনটোত আৰু তাৰ পাছতেই শ্ৰীলংকাৰ বিৰুদ্ধে বৃহৎ জয় সাব্যস্ত কৰি 43 ৰাণত টীম ইণ্ডিয়া বিজয়ী হৈছে আৰু প্ৰথমে বেট ধৰি 213 ৰাণৰ লক্ষ্য বান্ধি দিছিল শ্ৰীলংকাৰ সন্মুখত টীম ইণ্ডিয়াই আৰু তাৰ পাছতেই দেখিবলৈ পোৱা গ'ল শ্ৰীলংকা প্ৰবল আত্মবিশ্বাসেৰে ক্ৰিজত নমাৰ পাছতো ভাৰতৰ বলিং বিক্ৰমৰ সন্মুখত তিষ্ঠিব নোৱাৰি 19 অভাৰ 2 বলতে ইনিংছ সামৰিবলগীয়া হ'ল 43 ৰাণ বাকী থাকোঁতেই পৰাজয় স্বীকাৰ কৰিবলগীয়া হ'ল টীম ইণ্ডিয়াৰ সন্মুখত শ্ৰীলংকা বাহিনী প্ৰথমে বেট ধৰি ৰিয়ান পৰাগে বেটিং বিক্ৰমত উজ্বলিব পৰা নাছিল উজ্জীৱিত প্ৰদৰ্শন কৰিব নোৱাৰাক লৈ বিভিন্নজনে মন্তব্য প্ৰকাশ কৰিছিল কিন্তু দ্বিতীয়টো ইনিংছত বলিঙৰ যেতিয়া সময় আহিল সেই সময়তেই এক যাদুকৰী প্ৰত্যাৱৰ্তন আহিল ৰিয়ানৰ দেহলৈ আৰু তাৰ পাছতে দেখিবলৈ পোৱা গ'ল ৰিয়ান পৰাগে মাত্ৰ 5 ৰাণৰ বিনিময়ত 3টাকৈ উইকেট দখল কৰি এক চমকপ্ৰদ প্ৰদৰ্শন আগবঢ়োৱা পৰিলক্ষিত হ'ল যাৰ ফলশ্ৰুতিত এতিয়া অসমবাসী গৌৰৱান্বিত হৈ পৰিছে ৰিয়ানৰ বলিং বিক্ৰমৰ প্ৰদৰ্শনক লৈ পৰৱৰ্তী খেলসমূহত ৰিয়ানে আৰু অধিক ভাল খেলক বুলি এতিয়া সমগ্ৰ অসমবাসীৰ সমান্তৰালকৈ সমগ্ৰ দেশবাসীয়ে চৰ্চা আৰম্ভ কৰিছে ৰিয়ানৰ বাবে প্ৰাৰ্থনা আৰম্ভ কৰিছে।